পুনৰ লকআপত যুৱকৰ মৃত্যু টঙনা আৰক্ষী থানাৰ লকআপত যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তাল কাকপথাৰ বৰ্তমানেও অব্যাহত উত্তেজনা যুৱকৰ মৃত্যুৰ ঘটনাৰ উচিত ন্যায়ৰ দাবী পূৰণ নহলে তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত থকা যুৱকৰ মৃতদেহ চমজি নোলোৱাৰ ঘোষণা পৰিয়ালে নিৰীক্ষণ কৰিছে তেতিয়ালৈকে আমি দেখিবলৈ পাইছোঁ যে গোটেই ঘটনাটো কেতিয়াবা ৰহস্য আগত সোমাই ৰাখিছে আমাৰ সন্দেহ হৈছে কেনেকৈ এজন যুৱকে লকআপৰ ভিতৰত তেওঁলোকে আত্মহত্যা কৰা ঘটনা কৰি ঘটিব পাৰে সেইটো এটা নাভুক নাজুক ঘটনা কিন্তু অসম প্ৰশাসনৰ স্মাৰ্ট পুলিচৰ যোনটো কথা কয় কিন্তু ইয়াত আমি ফুপুৰাচৰ দেখিবলৈ পাইছোঁ অসম প্ৰশাসনৰ যোনটো দম্ভাৰী মাৰি তেওঁলোকে এটা ব্যাকুল প্ৰশাসন ৰাখি দিছে কেনেকৈ কেনেকৈ তেওঁ সেই মানুহজনে যুৱকজনে কিন্তু লকআপৰ ভিতৰত কোনো ফেন নাই কোনো ৰছী নাই এটা চাৰ্ট নাই তেওঁ বা টিচাৰ্টত কেনেকৈ তেওঁ আত্মহত্যা কৰি ঘটনা সন্দৰ্ভ কৰিব পাৰিলে কিছুদিন পূৰ্বে লখিমপুৰত লকআপত যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তেজনাৰ সৃষ্টি হৈছিল একে ঘটনাৰ পুনৰাবৃত্তি ঘটিল তিনিচুকীয়াৰ কাকপথাৰত দেওবাৰে কাকপথাৰ টঙনা আৰক্ষী থানাৰ লকআপত ধনজিৎ মৰাণ নামৰ যুৱকজনৰ মৃত্যু ঘটে ছাগলী চোৰৰ সন্দেহত আৰক্ষী আটক কৰি আনিছিল টঙনা মাজগাঁৱৰ ধনজিৎ মৰাণক ইয়াৰ পিছতেই মৃত্যু ঘটে ধনজিতৰ ইফালে ধনজিতৰ মৃত্যুক আত্মহত্যাৰূপে দেখুৱাই আৰক্ষীয়ে দায় সৰাৰ চেষ্টা কৰে লকআপত যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি কাকপথাৰত সোমবাৰে নিশালৈকে 7 ঘণ্টা ধৰি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি ৰাখে ৰাইজে ইফালে মঙলবাৰেও প্ৰতিবাদ সাব্যস্ত কৰিবলৈ লয় যদিও অতিৰিক্ত আয়ুক্ত আহি আয়ুক্তৰ উপস্থিতিত তিনিচুকীয়াত স্থানীয় ৰাইজ আৰু দল সংগঠনৰ সৈতে বৈঠক পতাৰ আশ্বাস দিয়াত প্ৰতিবাদ সাময়িকভাৱে স্থগিত ৰখা হৈছে ইয়াৰ পিছতেই মঙলবাৰে স্থানীয় ৰাইজ আৰু দল সংগঠনৰ সৈতে স্থানীয় বিধায়ক আৰু আৰক্ষী অধীক্ষকৰ উপস্থিতিত আয়ুক্ত কাৰ্যালয়ত অনুষ্ঠিত হ'ল বৈঠক ঘটনাৰ উচিত তদন্ত আৰু ক্ষতিপূৰণৰ দাবী তুলি প্ৰতিবাদকাৰীসকলে হেঁচা দিলে আয়ুক্ত ৰাইজৰ হেঁচাত নিহতৰ পৰিয়ালক এককালীন সাহায্য পৰিয়ালৰ এজনৰ সংস্থাপন দিবলৈ মান্তি হয় প্ৰশাসন ক্ৰিমিনেল কেছ এটা লৈছোঁ যিখিনি পুলিচ অফিচাৰ তাতে প্ৰেজেণ্ট আছে পুলিচ ফ'ৰ্চ আমাৰ তেখেতৰ ওপৰত আমি এটা ক্ৰিমিনেল কেছ লৈছোঁ আৰু এইটো ক্ৰিমিনেল কেছ ইণ্ডিপেণ্ডেণ্ট আয়ো এইটো ইনভেষ্টিগেট কৰিব চ' এতিয়া জুডিচিয়েল এনকোৱাৰী প্ৰথম ষ্টেপ কাইলৈ যোৱা কাইলৈ ইতিমধ্যে প'ষ্ট মৰ্টম কৰা হ'ল বুলি আমি খবৰটো পাইছোঁ চৰকাৰী ফালৰ পৰা যেনেকুৱা যিমান আঁচনি আছে চ' আঁচনিকেইখন যদি কিবা তেনেকুৱা ধৰণৰ হেল্প কৰা যায় চ' এইটো মই তেখেতৰ পৰিয়ালক অলৰেডি জনালোঁ আৰু তেখেতসকলেও কৈছে কি নহয় কি তেখেতসকলেও যিকেইটা সাহাৰ্য আমাৰ ফালৰ পৰা কৰিব পৰা আছে চ' এইটো আমি কৰিম গোটেইখিনি আলোচনা প্ৰসাৰ পোষণে কৰা হ'ল কাৰ গাফিলতি আছে কি আছে কেনেকুৱা ধৰণে আছে আৰু এছ পি আছিলে ডি চি আছিলে তেওঁলোকেও গোটেই গুৰুত্ব সহকাৰে লৈছে আৰু এটা মেছেজ মানে এটা জুডিচিয়েল ইনকুৱাৰী হ'ব আৰু গোটেই ৰিপৰ্টখিনি অহাৰ পিছত এটা সিদ্ধান্ত কি লয় এই ৰিপৰ্টত আহিব কালবৰ্গই যিধৰণে ন্যায় তেওঁলোকে বিচাৰিছিলে সেই কথাখিনিত জিলা প্ৰশাসনৰ ফালৰ পৰা আমাক এই কথাখিনি দিছে যে যিমান ধৰণৰ যিধৰণে ন্যায়িক তদন্ত হ'ব লাগে গোটেই বিষয়টো তাৰ কাৰণে গোটেই প্ৰক্ৰিয়াটো তেখেতসকলে আৰম্ভ কৰিব আৰু তাৰ বাবে যাৱতীয় যিখিনি কথা আছে য'ত মানে মানৱ অধিকাৰ আয়োগৰ পৰা আৰম্ভ কৰি গোটেই ব্যৱস্থাখিনি জিলা প্ৰশাসনে ব্যৱস্থাখিনি হাতত লোৱাৰ কথা এতিয়া আমাক জানিবলৈ দিছে ৰাইজৰ দাবী মানি লোৱাত নিহত ধনজিতৰ মৃতদেহ চমজি ল'বলৈ সন্মত হয় পৰিয়ালৰ লগতে স্থানীয় লোকসকল ইফালে ঘটনাৰ পিছতেই নিলম্বিত হৈছে টঙনা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া খগেন বৰা আৰু কনিষ্টবল চিত্তৰঞ্জন বৰুৱা ইফালে তিনিচুকীয়াৰ ঘটনাৰ চাঞ্চল্য অব্যাহত থকাৰ সময়তে শিলচৰ কাৰাগাৰতো এজন কাৰাবন্দীৰ আত্মহত্যাৰ ঘটনাই কাৰাগাৰৰ ভিতৰত আলোড়ন তুলিছে কাছাৰ জিলাৰ কচ্চুদৰাম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অভিযুক্ত কয়দীজনক কিন্তু এয়া সঁচাই আত্মহত্যা নে আন কিবা ৰহস্যজনক ঘটনা সেয়া এতিয়াও পোহৰলৈ অহা নাই অনিৰুদ্ধ লস্কৰৰ সহযোগত ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ আৰু উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট